নমস্কার বন্ধু বান্ধৱীসকল, কেনে আছে আপোনালোক? আশা কৰোঁ আপোনালোক সকলো ভালেই আছে। আজি মই আপোনালোকক যিটো এডভাৰ্টাইজমেণ্টৰ বিষয়ে ক'ম, সেই এডভাৰ্টাইজমেণ্টটো হৈছে দিছপুৰ কলেজ গুৱাহাটীৰ পৰা আহিছে। নিমক পোষ্ট হৈছে জুনিয়ৰ এছিষ্টেণ্টৰ পোষ্ট হৈছে, আৰু ইয়াৰ বাবে আপোনালোকৰ কোৱালিফিকেশ্যন লাগিব, গ্ৰেজুৱেট হ'ব লাগিব এনি ষ্ট্ৰীম, আৰ্টছ, কমাৰ্চ, ছায়েন্সৰ, আপোনালোকৰ যিকোনো ষ্ট্ৰীমৰ গ্ৰেজুৱেট কৰা হ'ব লাগিব, আৰু লগতে আপোনালোকৰ কম্পিউটাৰ চাৰ্টিফিকেট থাকিব লাগিব। মিনিমাম 3 মান্থৰ আপোনালোকৰ কম্পিউটাৰ চাৰ্টিফিকেট থাকিব লাগিব। জুনিয়ৰ এছিষ্টেণ্টৰ বাবে 3টা পোষ্ট দিয়া হৈছে, এছ চি কেটেগৰীৰ আৰু ইউ আৰ কেটেগৰীৰ, ই ডাব্লিউ এছৰ আৰু ইউ আৰ কেটেগৰীৰ এটা পোষ্ট দিয়া হৈছে। এছ চি কেটেগৰীৰ হ'লে এটা, ইউ আৰৰ আপোনালোকে ই ডাব্লিউ এছৰ হ'লে এটা, আৰু অনলি ইউ আৰৰ বাবে এটা পোষ্ট দিয়া হৈছে। তাৰপিছৰ পোষ্টটো হৈছে লাইব্ৰেৰী এছিষ্টেণ্ট, তাতে পোষ্ট নম্বৰ পোষ্ট হৈছে এটা, যিটো অ' বি চি বা এম অ' বি চিৰ বাবে হৈছে, পোষ্টটো দিয়া হৈছে। এডুকেশ্যন কোৱালিফিকেশ্যনটো ক'লোৱেই আপোনালোকক। আপোনালোকে যদি ইয়াৰ বাবে আবেদন কৰিব বিচাৰে, তেনেহ'লে মিনিমাম মেক্সিমাম আপোনালোকৰ বয়সৰ সীমাটো দিছে 43 ইয়াৰ্ছ, অৰ্থাৎ 43 বছৰ বয়সৰলৈকে আপোনালোকে ইয়াৰ বাবে আবেদন কৰিব পাৰিব। আৰু আপোনালোকে ইয়াৰ বাবে আবেদন কৰিব লাগিলে অফলাইন আবেদন কৰিব লাগিব। ইয়াতে দিছে দ্য এপ্লিকেশ্যন শ্বুড বি ছাবমিটেড উইথ ৰেলিভেণ্ট ডকুমেণ্ট এলং উইথ এ ডিমাণ্ড ড্ৰাফ্ট। কিমান ডিমাণ্ড ড্ৰাফ্ট কাটিব লাগিব? 500 ৰুপিজ, ড্ৰন ইন দ্য ফেভাৰ অফ প্ৰিন্সিপাল দিছপুৰ কলেজ বুলি দিছে। আৰু ইয়াতে উল্লেখ কৰিছে দ্য এপ্লিকেশ্যন মাছ ৰিচ আণ্ডাৰষ্টাইন উইদিন 15 ডেজ ফ্ৰম দ্য ডেট অফ পাব্লিকেশ্যন অফ দ্য এডভাৰ্টাইজমেণ্ট বুলি কৈছে। আৰু ইয়াতে আপোনালোকে যদি সবিশেষ জানিব বিচাৰে, তেনেহ'লে তেওঁলোকৰ ৱেবছাইটটো ইয়াত উল্লেখ কৰিছে, www.dispurcollege.ac.in, এইটো তেওঁলোকৰ ৱেবছাইট হয়। এই ৱেবছাইটটোত গৈ আপোনালোকে এই বিষয়ে ভালকৈ জানিব পাৰিব। ইয়াতে উল্লেখ কৰিছে যে নো TA NDA উইল বি পেইড টু দ্য কেণ্ডিডেট কল ফৰ ইণ্টাৰভিউ বুলি দিছে। অৰ্থাৎ আপোনালোকে যেতিয়া ইণ্টাৰভিউলৈ যাব, তেতিয়া তেওঁলোকে কোনো ধৰণৰ TA বা DA আপোনালোকক প্ৰভাইড নকৰে বুলি উল্লেখ কৰিছে। গতিকে আজি এই এডভাৰ্টাইজমেণ্টটো প্ৰকাশ পাইছে, আজি হৈছে 26 তাৰিখ, গতিকে আজিৰ পৰা 15 ডেজলৈকে আপোনালোকৰ হাতত সময় আছে। এই 15 দিনৰ ভিতৰত আপোনালোকে ইয়াৰ বাবে আবেদন কৰিব পাৰিব। যদি আপোনালোকৰ গ্ৰেজুৱেশ্যন আছে আৰু 3 মান্থৰ আপোনালোকৰ কম্পিউটাৰ ডিপ্ল'মা আছে, তেতিয়াহ'লে আবেদন কৰিব পাৰিব। 6 মান্থৰ হ'লেও হ'ব, মিনিমাম 3 মান্থ বুলি তেওঁলোকে উল্লেখ কৰিছে। আজিৰ ভিডিঅ'টো এইখিনিয়ে আছিল। যদি আপোনালোকে এই ভিডিঅ'টো চাই অলপমান হ'লেও উপকৃত হ'লে, তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব একেবাৰে নাপাহৰিব। এনেকৈ মই ভিডিঅ' সদায়ে আপোনালোকৰ বাবে আনি থাকোঁ। সৰু সৰু জবৰ কিছুমান মই ইনফৰ্মেশ্যন আপোনালোকক দিবলৈ চেষ্টা কৰোঁ, যাতে আপোনালোক অলপ হ'লেও উপকৃত হ'ব পাৰে। গতিকে মোৰ ভিডিঅ'বিলাক এটা লাইক কৰিব, বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিব, যাতে যিসকল নিউ সন্ধানী আছে তেওঁলোকৰ অলপ হ'লেও উপকাৰ হয়। ধন্যবাদ।